দৰং জিলাৰ ধুলাত উদ্ধাৰ মানুহৰ এখন কটাহাত উদ্ধাৰ হোৱা কটাহাতে অঞ্চলজুৰি সৃষ্টি কৰিছে তীব্ৰ চাঞ্চল্য এই কটাহাত উদ্ধাৰ হৈছে জিলাখনৰ ধুলা থানাৰ অন্তৰ্গত টাংনি চাৰিআলিত থকা হিন্দুস্তান পেট্ৰলিয়াম তেল ডিপোৰ সন্মুখত জানিব পৰামতে AS12A8451 নম্বৰৰ এখন ট্ৰাক গুৱাহাটীৰ পৰা সামগ্ৰী ভৰ্তি কৰি তেজপুৰলৈ গৈ থকা অৱস্থাত নিশা একেখন থানাৰ অন্তৰ্গত চৰকাৰ চকত দুৰ্ঘটনাগ্ৰস্ত হৈ ট্ৰাকখনত থকা চালক পৰিচালক গুৰুতৰভাৱে আহত হয় গুৰুতৰভাৱে আহতৰ ভিতৰত শৰীফ উদ্দিনৰ মৃত্যু হয় যদিও আনজন গুৱাহাটীৰ জি এম চি এইচত চিকিৎসাধীন অৱস্থাত থকা বুলি জানিব পৰা গৈছে ইফালে উদ্ধাৰ হোৱা কটা হাতখন দুৰ্ঘটনাত মৃত্যু হোৱা ব্যক্তিজনৰ হ'ব পাৰে বুলি আৰক্ষীয়ে অনুমান কৰিছে নিহত ব্যক্তিজনৰ ঘৰ শোণিতপুৰ জিলাৰ ঢেকিয়াজুলিত বুলি জানিব পৰা গৈছে উল্লেখ্য যে দুৰ্ঘটনাস্থলীৰ পৰা প্ৰায় 2 কিলোমিটাৰ দূৰত কটাহাত কেনেকৈ আহিল সেয়া এক ৰহস্যৰ বিষয় হৈ পৰিছে ঘটনাৰ সন্দৰ্ভত ইতিমধ্যে ধুলা আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে খাৰুপেটিয়াৰ পৰা আব্দুল হাকিম ৰিপৰ্টছ ইণ্ডিয়ান প্ৰাইম নিউজ অসম